আজি পহিলা বহাগ। অসমীয় নববৰ্ষৰ প্ৰথমটো দিনত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সত্ৰ নামঘৰ মন্দিৰসমূহত দেখিবলৈ পোৱা যায় ভক্তৰ ভিৰ। নলবাৰীৰ কুবুৰাতলত পহিলা বহাগ উপলক্ষে আয়োজিত হৈছে ধৰ্মীয় অনুষ্ঠান। দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত ধৰ্মীয় অনুষ্ঠানত ৰাতিপুৱা অঞ্চলটোত এক দীঘলীয়া ভাগৱত শোভাযাত্ৰাৰ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। নিজ পদূলিমুখত সকলোৱে বছৰটোৰ বাবে মংগল কামনা কৰি লয় প্ৰভু ভগৱন্তৰ আশীৰ্বাদ। লোকৰ জৰিয়তে সদ অসমবাসীলৈ আমাৰ অসমীয়া নতুন বছৰ আৰু ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আমাৰ আজিৰ এই অনুষ্ঠানটো আজি 13 নম্বৰ বছৰত ভৰি দিলেহি ত্ৰয়োদশ বাৰ্ষিক ভাগৱত পাঠ অনুষ্ঠান। এই অনুষ্ঠানটোৰ জৰিয়তে আমি আমাৰ সমাজত অসমীয়া সমাজত ভক্তিৰসৰ স্থাপন কৰাৰ কাৰণে, মানুহৰ মনত আধ্যাত্মিক ভাৱ সৃষ্টি কৰাৰ কাৰণে আৰু মানুহৰ আমাৰ এই অসমীয়া সমাজখন যাতে একত্ৰিত হৈ থাকিব পাৰোঁ, ভৱিষ্যতে যাতে আমি মিলা প্ৰীতিৰে থাকিব পাৰোঁ, এই চিন্তা চৰ্চাৰে আজি 13 বছৰ ধৰি আমি এই অনুষ্ঠানটো পালন কৰি আহিছোঁ। এই অনুষ্ঠানটোৰ জৰিয়তে আপোনালোকে জানে আমাৰ এই অঞ্চলটো বিশেষকৈ কৃষি প্ৰধান অঞ্চল। আমি ইয়াৰ পিছৰ পৰাই আমাৰ এই কৃষক সমাজে খেতি পথাৰত নামিব আৰু আমাৰ এই কৃষক সমাজ বিশেষকৈ প্ৰাকৃতিক ওপৰত নিৰ্ভৰ কৰি চলি আছোঁ। গতিকে প্ৰকৃতিয়ে যাতে আমাক সহায় কৰে, কৃষক সমাজক যাতে সহায় কৰে তাৰ কামনা কৰোঁ। এই ধৰ্মীয় অনুষ্ঠানৰ জৰিয়তে মানুহৰ মাজলৈ যাতে সুখ শান্তি সমৃদ্ধিয়ে ভাতৃত্ববোধৰ সৃষ্টি হয় এই কামনা কৰিছোঁ। আমাৰ কাৰ্যসূচী যদিও এদিনীয়া, আমি ইয়াত কেইবাটাও অনুষ্ঠান ৰাখোঁ। ৰাতিপুৱা আমি দ্বাৰ মুকলি, তাৰপিছতে আমি ভাগৱত শোভাযাত্ৰা, এনেকুৱা কাৰ্যসূচীৰে আমি আজি 13টা বছৰ এই অনুষ্ঠানটি চলাই আহিছোঁ। আশা ৰাখিছোঁ এই অনুষ্ঠানটিত যিখিনি আমাৰ ভক্তপ্ৰাণ ৰাইজ সমবেত হয়, তেখেতসকলৰ আগত দিনত আহি থকা দিনবিলাকত সুখ সমৃদ্ধি বৃদ্ধি হয়, মানুহৰ মনত ভাল এটা চিন্তা চৰ্চাৰ বৃদ্ধি হয়, তেখেতসকলে সুখে শান্তিৰে থাকিব পাৰে। আমাৰ এই অনুষ্ঠানটোৰ মূল উদ্দেশ্য সেইখিনিয়ে। আন এটা ঘটনা আপোনালোকক কৈছোঁ, আপোনালোকৰ জ্ঞাতাৰ্থে, আজিৰ পৰা 13 বছৰ আগত এই PWD ৰাস্তাটো এই অঞ্চলখিনিত এনেকুৱা দুৰ্ঘটনাৰে জৰ্জৰিত হৈছিলোঁ আমি যে প্ৰতিদিনে ইয়াত একোটা দুৰ্ঘটনা সংঘটিত হৈছিল, যাৰ ফলত বহুত মানুহ পংগু হৈছে এতিয়ালৈ। কিন্তু আমি যেতিয়াৰ পৰা এই অনুষ্ঠানটো আৰম্ভ কৰিছোঁ তেতিয়াৰ পৰা আমি ভগৱানৰ ওচৰত সঁচা কৃতজ্ঞ যে তেতিয়াৰ পৰা আমাৰ ইয়াত তেনেকুৱা দুৰ্ঘটনা আজিলৈকে হোৱা নাই। আৰু এই ভাগৱত পাঠ অনুষ্ঠানটোৰ এই বিশেষত্ব বুলি আমাৰ এই ৰাইজে বিশ্বাস কৰে আৰু ভৱিষ্যতেও বিশ্বাস ৰাখিব। এইখিনিয়ে।